ডিগবৰ এগৰাকী সপ্তম শ্ৰেণী ছাত্ৰী সানুমণি দেৱনাথে বৰগীতৰ লগতে অন্যান্য গীতৰ চৰ্চা কৰি সমাদৰ লাভ কৰিছে। অসমীয়া ভাষা সংস্কৃতি ভালপোৱা সানুমণিয়ে বৰগীতৰ সমান্তৰালকৈ জ্যোতি সংগীত, ৰাভা সংগীত আদিৰো নিয়মীয়াকৈ চৰ্চা কৰে। ডিগবৰ বৰবিলৰ এটা উৰুখা পৰ্যায়ত অনেক অভাৱ অনাটনৰ মাজত বৰবিল মধ্য ইংৰাজী বিদ্যালয়ৰ সপ্তম শ্ৰেণী ছাত্ৰীগৰাকীয়ে সংগীত চৰ্চা চলাই আছে। বৰগীত দিহা নামৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি বিভিন্ন ঠাইত পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছে। দিন হাজিৰা কৰি পৰিয়াল পোহপাল দিয়া পিতৃৰ আৰ্থিক অভাৱত উন্নত মানৰ সংগীত বিদ্যালয়ত নামভৰ্তি কৰাব পৰা নাই। অৱশ্যে ডিগবৰ সংগীত শিল্পী বিনীতা মৰাণৰ ওচৰত সংগীতৰ আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰে। জানিব পৰা অনুসৰি শিক্ষয়িত্ৰী জোনালী বুঢ়াগোহাঁই বিভিন্ন প্ৰকাৰে উৎসাহ দি আহিছে সানুমণিক। ইপিনে দুখীয়া পৰিয়ালটো বঞ্চিত চৰকাৰী বিভিন্ন আঁচনিৰ পৰা। ডিগবৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। মই বেছিভাগ বৰগীত ভাল পাওঁ। বৰগীত গোৱাৰ উপৰিও মই জ্যোতি সংগীত, ৰাভা সংগীত, ভূপেন্দ্ৰ সংগীত এইবোৰ গাওঁ। কম্পিটিশ্যন দিছানে? কম্পিটিশ্যন দিছোঁ। পুৰস্কাৰ পোৱা চাগে? পুৰস্কাৰ পাওঁ। তুমি গান ক'ত শিকি আছা এতিয়া? তুমি মই গান এতিয়া বিনীতা মৰাণ বাইদেউৰ ওচৰত শিকি আছোঁ। শিকি আছা ন? এটা বৰগীত এটা গাই দিয়াচোন ধুনীয়াকৈ, যিটো সহজ পোৱা তুমি। চিন্ত হু গু বৃন্দ মন মেৰি ভাই হৃদয় পংকজ রহু রাম গু খাই সি গু বৃন্দ মন মেৰি ভাই জগ জন জি ৱন ৰহু হৃদি যদিহে অকণো নেভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে মানুহে মানুহক বেচিব খুজি মানুহে মানুহক কিনিব খুজি মানুহে মানুহক বেচিব খুজি মানুহে মানুহক কিনিব খুজি মানুহে মানুহক বেচিব খুজি মানুহে মানুহক কিনিব খুজি পুৰণি ইতিহাস দুহাৰিলে ভুল জানো নহ'ব কোৱা সমনীয়া মানুহে মানুহৰ বাবে স্পন্দন তোৰ জাগেনে স্পন্দন তোৰ জাগেনে কথামালিকা গন্ধহানি
সপোনৰ সপোন ভাগেনে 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 তোৰ সোণৰ সপোন ভাগেনে মোৰ কবিতাৰ ছন্দ লাগি স্পন্দন তোৰ জাগেনে স্পন্দন তোৰ জাগেনে নাচে তৰা চন্দে চন্দে বিশ্বভৰা মহানন্দে নাচে তৰা চন্দে চন্দে বিশ্বভৰা মহানন্দে সেই সুৰতে সাজ কৰি লৈ পৰিবনে হিয়া যোৰ পৰিবনে হিয়া যোৰ কথা মালিকা গন্ধ লাগি পুনৰ সপোন ভাগেনে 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 তোৰ সোণৰ সপোন ভাগেনে চালিতা বৰগীত আৰু জ্যোতি সংগীত ভূপেন্দ্ৰ সংগীত যিমানটো পাৰিছে স্কুলত দিছে স্কুলততো এনেকৈ কিবা পাতিলে গায় আৰু ইভাগে শিকিবলৈ নাই দিয়া এনেই মানে কেতিয়াবা ক'ৰবাত প্ৰগ্ৰেম হ'লে বৃন্দামন বাইদেউ মইনা পাৰিজাতত দিছিলোঁ সেইফালৰ পৰা যিমানখিনি পাৰে শিকাইছে আৰু এনেই দিওঁ ক'লে মানে অলপ অসুবিধা হয় দিব লাগে টকা পইচাৰো অসুবিধা ঘৰৰ মানুহজনে দিন হাজিৰা কৰে কোন ক্লাছত পঢ়ে আপোনাৰ ছেভেন চৰকাৰী স্কুল চৰকাৰী কিবা আপুনি সাহায্য বা কিবা আঁচনি চাঁচনি পাইছে নাই আপোনালোকে পাই নাই চৰকাৰী ইভাগে আঁচনি একো নাই পোৱা এনে অৰুণোদয়টোৱে বাকী ইভাগে একো পোৱা নাই এতিয়ালৈকে